ছাত্ৰ-ছাত্ৰীসকল আমি ইয়াৰ আগৰ ক্লাছত যেটো চেপ্টাৰ আছিল থাৰ্মেল প্ৰপাৰ্টিজ অফ মেটাৰ সেই চেপ্টাৰটো এটা টপিক থাৰ্মেল এক্সপানশ্যন সেই টপিকটো আলোচনা কৰিছিলোঁ জাস্ট আৰম্ভ কৰিছিলোঁ মাত্ৰ ন থাৰ্মেল এক্সপানশ্যন বুলি ক'লে আমি অল কাইণ্ডছ অফ মেটাৰ মানে আমি পাইছোঁ লিকুইড সলিড আৰু গেছ এই আটাইবিলাক সাবষ্টেন্সক যদি আমি হিট সাপ্লাই দিওঁ তেতিয়াহ'লে আটাইবিলাক সাবষ্টেন্সৰে কি হ'ব এক্সপানশ্যন হ'ব ডিউ টু হিটিং আৰু হেতুৱে হ'ল থাৰ্মেল এক্সপানশ্যন তে আটাইতকৈ এক্সপানশ্যন মই কাৰ বেছি বুলি কৈছিলোঁ গেছিয়াছ সাবষ্টেন্সবিলাকৰ এক্সপানশ্যন আটাইতকৈ বেছি হ'ব লিকুইডৰ এক্সপানশ্যন হ'ব আমি এই টপিকটোত আসলতে আলোচনা কৰিম প্ৰথমে সলিডৰ এক্সপানশ্যন যে সলিড সাবষ্টেন্সটাক যদি আমি হিট দিওঁ তেতিয়াহ'লে সলিডটোৰ এক্সপানশ্যনৰ মেইন কষ্টটো কি যে আমি সলিডৰ ভিতৰত থকা সাবষ্টেন্সবিলাক মানে কি যিবিলাক মলিকুল বা এটম থাকিব আসলতে সেইবিলাক কেনেকৈ থাকিব এটমবিলাক ভাইব্ৰেচনৰ ষ্টেটত থাকিব না এবাউট এ মিন পজিশ্যন গতিকে যেতিয়া তাক হিট দিয়া যায় এই এটম বা মলিকুলবিলাকৰ আটাইৰে কি হ'ব এনাৰ্জি ইনক্ৰিজ হ'ব আৰু এনাৰ্জি ইনক্ৰিজ হোৱাৰ লগে লগে তাৰ ভাইব্ৰেচনৰ যেটা এম্প্লিটিউড হেতু ইনক্ৰিজ হ'ব গতিকে হিট দিয়াৰ পিছত প্ৰত্যেকটো এটমক আগত কৰি বা প্ৰত্যেকটো মলিকুলকে আগত কৰি বেছি স্পেচ ৰিকুৱাৰ্ড হ'ব যাৰ কাৰণে কি হ'ব এজ এ হোল গোটেই সাবষ্টেন্সটোৱে এক্সপান্ড হ'ব গোটেই সাবষ্টেন্সটোৱে এক্সপান্ড হ'ব আৰু তেনেকুৱা ধৰণৰ এক্সপানশ্যনটোকে আমি কি ক'ম থাৰ্মেল এক্সপানশ্যন বুলি ক'ম গতিকে প্ৰথম কথা হ'ল হিট দিয়াৰ কাৰণে ইয়াৰ মলিকুলাৰ স্পেচ ইনক্ৰিজ হ'ব আৰু মলিকুলাৰ স্পেচবিলাক ইনক্ৰিজ হোৱাৰ লগে লগে গোটেই সাবষ্টেন্সটোৱে এক্সপান্ড হ'ব আৰু হেতুৱে হ'ল থাৰ্মেল এক্সপানশ্যন গতিকে আমি এই থাৰ্মেল এক্সপানশ্যন অফ সলিড তিনি ধৰণে পঢ়িব পাৰিম কেনেকুৱা যে তোমাক যদি এডাল মেটালিক ৰডডাল দিয়া থাকে তে এই ৰডডালৰ ক্ষেত্ৰত যদি আমি এক্সপানশ্যনটো কনচিডাৰ কৰোঁ ইয়াৰ এক্সপানশ্যনটো ওৱান ডাইমেনশ্যনেল হ'ব তাৰমানে এটা দিশত এক্সপানশ্যন হ'ব এটা দিশত যদি এক্সপানশ্যন হয় তেতিয়াহ'লে তেনেকুৱা এক্সপানশ্যনক আমি ক'ম লিনিয়াৰ এক্সপানশ্যন ন আমি প্ৰথমতে জানিব লাগিব লিনিয়াৰ এক্সপানশ্যন লিনিয়াৰ এক্সপানশ্যন কাক ক'ম যে একেবাৰে থিন মানে পাতল ৰড এডালক যদি আমি হিট দিওঁ তেতিয়াহ'লে তাৰ এক্সপানশ্যনটো এটা দিশত হ'ব ওৱান ডাইমেনশ্যনেল হ'ব এটা ডাইৰেকশ্যনত এক্সপানশ্যন হ'লে তেতিয়া তেনেকুৱা এক্সপানশ্যনক কোৱা হ'ব লিনিয়াৰ এক্সপানশ্যন আৰু অসমীয়াত ক'লে ৰৈখিক প্ৰসাৰণ ন ৰৈখিক প্ৰসাৰণ লিনিয়াৰ এক্সপানশ্যন ঠিক তেনেকৈ সেকেন্ড টাইপ অফ এক্সপানশ্যন আমি চাব যাম ইন কেছ অফ এ মেটালিক চিট মেটালিক চিট এখনৰ বা পাত এখনৰ আমি এক্সপানশ্যন যদি কনচিডাৰ কৰোঁ ইয়াক হিট দিয়াৰ লগে লগে ইয়াৰ লেন্থ ইনক্ৰিজ হ'ব ব্ৰেডথ ইনক্ৰিজ হ'ব আৰু তাৰ ফলত যেটো এক্সপানশ্যন পাম তাৰ এৰিয়াৰ এক্সপানশ্যন হ'ব আৰু সেই এৰিয়াৰ এক্সপানশ্যনটো টু ডাইমেনশ্যনেল হ'ব ন এলং দিছ ডাইৰেকশ্যন লেন্থৰ দিশত আৰু এলং ব্ৰেডথৰ দিশত এইখিনি এক্সপানশ্যন লেন্থৰ দিশত এইখিনি এক্সপানশ্যন গতিকে টু ডাইমেনশ্যনেল এক্সপানশ্যন হোৱাৰ কাৰণে তেনেকুৱা এক্সপানশ্যনক কোৱা হ'ব ছুপাৰফিচিয়েল এক্সপানশ্যন বা এৰিয়া এক্সপানশ্যন ন ইয়াৰ পিছতটো হ'ব এৰিয়া এক্সপানশ্যন or superficial expansion এটা হল টু ডাইমেনশ্যনেল অসমীয়াত কলি পৃষ্ঠকালী প্ৰসাৰণ বা পৃষ্ঠীয় প্ৰসাৰণ ওৱান ডাইমেনশ্যনেল টু ডাইমেনশ্যনেল তো ইয়াৰ পিছত another type of expansion thermal expansion পাম আমি in case of a volume expansion ভলিউমৰ কাৰণে মানে 3 dimensional expansion তো তোমাক cubical metallic block এটা দিয়া আছে
কিউবিকেল মেটালিক ব্লক এটা যদি দিয়া থাকে তে ইয়াক হিট দিলে ইয়াৰ এক্সপানশ্যনটো লেন্থটো বাঢ়িব সে ব্ৰেড বাঢ়িব হাইট বাঢ়িব গতিকে তাৰ এক্সপানশ্যনটো আমি 3 ডাইমেনশ্যনেল পাম 3 ডাইমেনশ্যনেল এক্সপানশ্যন হ'ব আৰু তেনেকুৱা ধৰণৰ এক্সপানশ্যনটো কোৱা হ'ব ভলিউম এক্সপানশ্যন ন থাৰ্ড টাইপ অফ এক্সপানশ্যনটো যেটো আমি ষ্টাডি কৰিম হেতু হ'ব ভলিউম এক্সপানশ্যন গতিকে ইয়াক কোৱা হ'ব আয়তন প্ৰসাৰণ অসমীয়াত ক'লে আয়তন প্ৰসাৰণ এইটো প্ৰসাৰণ 3 ডাইমেনশ্যনেল এক্সপানশ্যন না থাৰ্মেল এক্সপানশ্যন আমি 3 ধৰণে পঢ়িব লাগিব এটা হ'ব লিনিয়াৰ এক্সপানশ্যন 1 ডাইমেনশ্যনেল and second হ'ল এৰিয়া এক্সপানশ্যন বা সুপাৰফিচিয়েল এক্সপানশ্যন অসমীয়াত ক'লে পৃষ্ঠ প্ৰসাৰণ 2 ডাইমেনশ্যনেল আৰু থাৰ্ড টাইপ অফ এক্সপানশ্যন হ'ল ভলিউম এক্সপানশ্যন আয়তন প্ৰসাৰণ 3 ডাইমেনশ্যনেল তিনিটা দেখোন এক্সপানশ্যন হ'ব তো ইয়াৰ প্ৰথমতে আমি চাম লিনিয়াৰ এক্সপানশ্যনটো কেনেকুৱা হ'ব এইটো এক্সপানশ্যনৰ এটা মূল কষ্টটো কি হ'ল সাবষ্টেন্স এটা হিট দিলে তাৰ মলিকুলবিলাকৰ মাজত যেটো গ্যাপ বা স্পেস সেই স্পেসটো ইনক্ৰিজ হ'ব ডিউ টু ইনক্ৰিজ অফ এম্প্লিটিউড অফ ভাইব্ৰেশন অফ দ্য মলিকুলস about its mean position অৰ্থাৎ সাবষ্টেন্সটোৰ মলিকুলবিলাকৰ এনাৰ্জি ইনক্ৰিজ হোৱাৰ লগে লগে হিট দিয়াৰ বাবে এনাৰ্জি ইনক্ৰিজ হ'ব আৰু এনাৰ্জি ইনক্ৰিজ হোৱাৰ লগে লগে সেই প্ৰতিটো মলিকুলকে আগত কৰি নৰ্মেল টেম্পাৰেচাৰত কৰি টেম্পাৰেচাৰ ইনক্ৰিজ হ'লে তাক বেছি স্পেস ৰিকুৱাৰ্ড হ'ব যাৰ কাৰণে এজ এ হোল গোটেই বডিটোৱে এক্সপানশ্যন হ'ব ন তে আমি এডাল ৰড কনসিডাৰ কৰোঁ ধৰা তোমাক এডাল ৰড দিয়া আছে মেটালিক ৰড এডাল যাৰ লেন্থ কিমান L এনেকৈ ভাবা লেন্থ L তে ইয়াক হিট দিয়াৰ লগে লগে এক্সপানশ্যন হ'ব ধৰা হিট দিয়াৰ লগে লগে তাৰ এক্সপানশ্যন হ'ব কিমান এইখিনি হাত del L বুলি কম ইনক্ৰিজ ইন লেন্থ del L ডিউ টু হিটিং যাৰ হিট দিয়াৰ কাৰণে তাৰ টেম্পাৰেচাৰ কিমান বাঢ়িব সে del T বাঢ়িব মই কি ক'লো সবা এডাল ৰড লম ৰডডালৰ ইনিশিয়েল লেন্থ L আছিল তাক হিট সাপ্লাই দিলা হিট দিয়াৰ লগে লগে টেম্পাৰেচাৰ বাঢ়িল বা del T যাৰ কাৰণে তাৰ লেন্থ ইনক্ৰিজ হ'ব বাই del L গতিকে এই ক্ষেত্ৰত ইনক্ৰিজ ইন লেন্থ del L কাৰ ওপৰত কেনেকৈ ডিপেন্ড কৰিব যে ইনক্ৰিজ ইন লেন্থ ডিপেন্ড কৰিব তাৰ ইনিশিয়েল লেন্থৰ ওপৰত কিয় যে আমি যদি দুডাল ৰড লওঁ দুডাল ৰড সেম মেটেৰিয়েলৰ দুডাল ৰড কনসিডাৰ কৰা থিকনেছটো একে থাকিব লেন্থটো কেৱল বেলেগ বেলেগ হ'ব তে তেনেকুৱা ক্ষেত্ৰত আমি দীঘলডালত যিডাল দীঘল ৰড লম নহয় ইয়াত মলিকুলৰ নাম্বাৰছ অফ মলিকুল বেছি থাকিব নাম্বাৰছ অফ মলিকুল দীঘলডালত বেছি থাকিব গতিকে ইয়াক হিট দিয়াৰ লগে লগে ধৰা দুডাল ৰডৰ টেম্পাৰেচাৰ মই কিমান বঢ়াম সে 100 ডিগ্ৰী সেলসিয়াছ ইনক্ৰিজ কৰিম দুডাল ৰডৰ কাৰণে ইয়াত যিমান মলিকুল থাকিব তাৰ তুলনাত এডালত বেছি মলিকুল থাকিব গতিকে আমাৰ ডিউ টু হিটিং যেটো এক্সপানশ্যন হ'ব সেই এক্সপানশ্যনটোৰ মেইন কষ্টটোৱে হ'ল এই মলিকুলবিলাকৰ মাজত স্পেস ইনক্ৰিজ হ'ব ডিউ টু হিটিং আৰু সেই স্পেস ইনক্ৰিজ হোৱাৰ লগে লগে তাৰ এক্সপানশ্যন হ'ব গতিকে যেটো এক্সপানশ্যন পাম del L হিটটো আসলতে কাৰ ওপৰত ডিপেন্ড কৰিব যিডাল ৰড দীঘল সেইডালত মলিকুল বেছি থাকিব গতিকে বেছি মলিকুলৰ মাজত স্পেসবিলাক বেছি ইনক্ৰিজ হ'ব আৰু কম মলিকুল থাকিলে স্পেসটো কম ইনক্ৰিজ হ'ব কম মলিকুলৰ কাৰণে ইনক্ৰিজ অফ লেন্থ কম পাবা বেছি মলিকুলৰ কাৰণে ইনক্ৰিজ অফ লেন্থ বেছি পাম গতিকে যেটো এক্সপানশ্যন পাবা ডিউ টু হিটিং সেই এক্সপানশ্যনটো মানে ইনক্ৰিজ ইন লেন্থ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দা ইনিশিয়েল লেন্থ আৰু বাৰ কৈ দিছো ইনিশিয়েল লেন্থৰ লগত কিয় যে লেন্থ বেছি মানে সাবষ্টেন্সটোত মলিকুলৰ সংখ্যা বেছি হ'ব তে সাবষ্টেন্স মলিকুলৰ সংখ্যা বেছি হোৱাৰ লগে লগে ইয়াত
মলিকুলবিলাকৰ সেম ৰাইজ অফ টেম্পাৰেচাৰৰ কাৰণে গেপবিলাক কম মলিকুলৰ তুলনাত বেছি মলিকুলত বেছি ইনক্ৰিজ হ'ব যাৰ কাৰণে এক্সপানশনটো আমি কি পাম বেছি পাম গতিকে এক্সপানশন ইনক্ৰিজ ইন লেন্থ ডাইৰেক্টলি প্ৰপৰ্শনেল টু দা ইনিশিয়েল লেন্থ তো ইয়াৰ পিছত যদি মই দুডাল একে লেন্থৰ দুডাল সেম মেটেৰিয়েলৰ ৰড লওঁ তেতিয়া এডালত টেম্পাৰেচাৰ 100 ডিগ্ৰী ইনক্ৰিজ কৰা আৰু এডালৰ টেম্পাৰেচাৰ 200 ডিগ্ৰী সেলসিয়াছ ইনক্ৰিজ কৰা তেতিয়া ডেফিনেটলি তুমি ক'ব পাৰিবা যেডালত বেছি টেম্পাৰেচাৰ ইনক্ৰিজ কৰিম সেইডালতে বেছি লেন্থ ইনক্ৰিজ হ'ব সেইডাল বেছি দীঘল হ'ব আৰু কম টেম্পাৰেচাৰ ইনক্ৰিজ কৰিলে কম লেন্থটো ইনক্ৰিজ হ'ব গতিকে আমি ক'ব পাৰিম del L increase in length directly proportional to the increase in temperature না টেম্পাৰেচাৰৰ যিমান ইনক্ৰিজ হ'ব সেই হিচাপতে এক্সপানশনটো বেছি হ'ব এটো ডাইৰেক্টলি প্ৰপৰ্শনেল তে এইখিনি কথা জানাৰ পিছত যদি আমি এই ৰডডালৰ এক্সপানশনটো আৰু কাৰ ওপৰত ডিপেন্ড কৰে হেতু যদি চাব বিচাৰো সেইবাৰ মই ৰডডালৰ মেটেৰিয়েল এটা বেলেগ লওঁ না বেলেগ মেটেৰিয়েল হলে same length লোৱা same temperature increase কৰা same temperature increase কৰিম দুডাল ৰডৰ আৰু দুডাল ৰডৰ ইনিশিয়েল লেন্থ দুটা একে সমান না এই দুটা বস্তু একে সমান হ'ব কিন্তু আমি দেখা পাম এক্সপানশনটো বেলেগ হ'ব এক্সপানশনটো বেলেগ হোৱাৰ মানে হ'ল যে এই যে থাৰ্মেল এক্সপানশন পাম সেইটো আসলতে এই মেটেৰিয়েলৰ প্ৰপাৰ্টিৰ ওপৰত ডিপেন্ড কৰিব সে এলুমিনিয়াম কপাৰ এনেকুৱা ধৰণৰ মেটেলবিলাকৰ এক্সপানশন আমি বেলেগ পাম গতিকে আমি ফিজিক্যাল প্ৰপাৰ্টি ৰডডালৰ লেন্থ আৰু ইনক্ৰিজ ইন টেম্পাৰেচাৰ এই দুটাৰ ওপৰত কেনেদৰে ডিপেন্ড কৰে সেইটো বুজি লোৱাৰ পিছত আমি এই গোটেইখিনি যেটা মেজাৰমেন্ট কৰিব পাৰিম যে কিমান এক্সপানশন হ'ল কিমান টেম্পাৰেচাৰ বাঢ়লা আগত লেন্থ কিমান আছিল এই গোটেইখিনিৰ পৰা আমি সেই মেটেৰিয়েলটোৰ প্ৰপাৰ্টিটো চাব পাৰিম যে কোনটো মেটেৰিয়েলৰ এক্সপানশন বেছি হ'ব আৰু কাৰ এক্সপানশন কম হ'ব সেই কথাটো আমি এই তিনিটা ফিজিক্যাল প্ৰপাৰ্টিৰ পৰা উলিয়াব পাৰিম আৰু হেতু কেনেকৈ পাম সবা হেতু আমি কেনেকৈ পাম যে এই তিনিটা যদি আমি কম্বাইন কৰো del L proportional to দুটা ইকুৱেশ্যনৰ পৰা পাম L into del T the third property of the material যেটো হ'ব যাৰ ওপৰত এক্সপানশনটো ডিপেন্ড কৰিব হেতু আমি এই তিনিটাৰ পৰা ল'ব পাৰিম ইয়াক del L ইকুৱেশ্যন দিবা এতে এটা কনস্ট্যান্ট না আলফা L into del T তো এই আলফাটোৱে হ'ব মেটেৰিয়েলটোৰ প্ৰপাৰ্টি যেটোৱে আসলতে ডিটাৰমাইন কৰিব যেটো ইনক্ৰিজ ইন লেন্থ ডিউ টু হিটিং অৰ্থাৎ del L টো ডিপেন্ড কৰিব পুৰা আন এটা ফেক্টৰ হ'ব এই আলফাটো L ৰ ওপৰত ডিপেন্ড কৰে del T ৰ ওপৰত ডিপেন্ড কৰে আৰু যেটো কনস্ট্যান্ট আমি পালো সেই কনস্ট্যান্টটোৰ ওপৰতো del L টো ডিপেন্ড কৰিব আৰু এই আলফা যেটো কনস্ট্যান্ট সেই কনস্ট্যান্টটো আসলতে মেটেৰিয়েলটোৰ যেটো প্ৰপাৰ্টি এবাউট দা এক্সপানশন থাৰ্মেল এক্সপানশন সেই প্ৰপাৰ্টিটো ডিনোট কৰিব এটোৱে বা ইন্ডিকেট কৰিব গতিকে তাক আমি কেনেকৈ লিখিম আলফা ইকুৱেল টু del L divided by L into del T এটোৱে হ'ল মেটেৰিয়েলটোৰ এক্সপানশন হ'ব পৰা যেটো প্ৰপাৰ্টি সেই প্ৰপাৰ্টিটোক আমি এনেদৰে লিখিম যাক আলফা দি বুজাম আৰু তোমালোকৰ কিতাপত এই সিম্বলটো আসলতে লিনিয়াৰ হোৱা কাৰণে আলফা L লিখছে ঠিক তেনেকৈ আমি ভলিউমৰ ক্ষেত্ৰতো পাম সুপাৰফিচিয়েল এক্সপানশনৰ ক্ষেত্ৰতো পাম এই কনস্ট্যান্ট বিলাক আমি এটা মেটেৰিয়েলৰ কাৰণে বেলেগ ধৰণে শিকিম ভলিউম সাৰফেস এৰিয়া ইনক্ৰিজ গতিকে লেন্থৰ ক্ষেত্ৰত যদি আমি চাব যাওঁ যেটো কনস্ট্যান্ট পালা আলফা ইকুৱেল টু del L by L into del T এই কনস্ট্যান্টটোক আমি কি কম মেটেৰিয়েলটোৰ কোএফিচিয়েন্ট অফ linear expansion will become coefficient of linear expansion no আমি রিলেশন দুটা পালো এটা হল about the increase in length del L equal to this আৰু তাৰ পৰা alpha relation to হল alpha equal to del L by L into del T where alpha is called coefficient alpha to কি হ'ব coefficient
coefficient of linear expansion. Linear expansion. Coefficient of linear expansion. কেনেকৈ ইয়াৰ ডেফিনেশ্যনটো কেনেকৈ দিব পাৰিবা সে মই এল মানে ইউনিট লেন্থ লোৱা টেম্পাৰেচাৰ ইউনিট টেম্পাৰেচাৰ ইনক্ৰিজ হোৱা বুলি ভাবা তেতিয়া যেটো এক্সপানশন হ'ব সেই এক্সপানশনটোকে কোৱা হ'ব মেটেৰিয়েলটোৰ কোএফিচিয়েন্ট অফ লিনিয়াৰ এক্সপানশন না if L equal to 1 and del T equal to 1 then baba alpha equal to del L alpha equal to del L. That means the coefficient of linear expansion may be defined as the increase in length of a metallic rod of unit length due to increase in temperature by 1 degree. মই অসমীয়াত কৈ দিছোঁ কথাটো যে ৰডডালৰ একক দৈৰ্ঘ্যৰ উষ্ণতা একক পৰিমাণে বৃদ্ধি কৰিলে তাৰ যিমানখিনি দৈৰ্ঘ্য বৃদ্ধি হ'ব সেইটোৱে হ'ল মেটেৰিয়েলটোৰ ৰৈখিক প্ৰসাৰণ গুণাংক যাক আমি আলফা দিক বুজাম ন কোএফিচিয়েন্ট অফ লিনিয়াৰ এক্সপানশন মানে হ'ল ৰৈখিক প্ৰসাৰণ গুণাংক তে ইটো হিকাৰ পিছত আমি ৰডডালৰ ফাইনেল লেন্থ কিমান হ'ব ন এক্সপানশন হোৱাৰ পিছত তাৰ ফাইনেল লেন্থ কিমান হ'ব আৰু এটা কথা যে ইয়াৰ ইউনিট কি হ'ব হেতু জানিব লাগে ইউনিট তে এসআই ইউনিট অফ আলফা তে লেন্থৰ ইউনিট এটো মিটাৰ লেখা এটো ইউনিট মিটাৰ লেখা মিটাৰ ক্যান্সেল মানে 1 বাই টেম্পারেচার ইউনিট মানে কেলভিন ইনভার্স হ'ব ন ইয়াৰ ইউনিট বুলি ক'লে আমি কেলভিন ইনভার্স অর ডিগ্ৰী সেলসিয়াস ইনভার্স এই দুটা ইউজ কৰিম কেলভিন ইনভার্স অর ডিগ্ৰী সেলসিয়াস ইনভার্স ডেফিনেশনটো মই কৈ দিলো তোমালোকক নোট দিলে লিখিও দিম হেতু তাৰ পিছত ৰডডালৰ যেটো ফাইনেল লেন্থ হ'ব আফটাৰ এক্সপানশন সেই ফাইনেল লেন্থৰ কাৰণে আমি ৰিলেশনটো কেনেকৈ পাম চাবা ফাইনেল লেন্থটো মই L ডেশ ধৰো ইনিশিয়াল লেন্থ কিমান আছিল L আছিল এক্সপানশন কিমান হ'ল del L ন তে এইখিনি হোৱাৰ পিছত del L ৰ ভ্যালুটো আউটপুট কৰা del L মানে কিমান পাইছিলো আমি del L মানে কিমান পাম L plus alpha into L into del T length L to common lower 1 plus alpha into del T na L dash মানে হ'ব এটো L dash মানে L dash equal to L whole into 1 plus alpha into del T which is the final length of the rod due to increase in temperature by del T আৰু যাৰ মেটেৰিয়েলটোৰ কোএফিচিয়েন্ট অফ লিনিয়াৰ এক্সপানশন হ'ল আলফা গতিকে এই ৰিলেশনটো দি আমি নিউমেৰিকেল প্ৰবলেম বিলাক সলভ কৰিম মনত ৰাখিবা প্ৰত্যেকটো আমি চলো তিনিটা ৰিলেশন পালো এটা পাইছিলো ফৰ del L এইখিনি আৰু এটা পালো আলফাৰ কাৰণে মই তলত লিখি দিছিলো আগত লিখি দিছো আলফাৰ কাৰণে ৰিলেশনটো আৰু এটা পালা ৰডডালৰ ফাইনেল লেন্থৰ কাৰণে ৰিলেশন ন এইখিনি ইম্পৰ্টেন্ট তো ইয়াৰ পিছত আমি যেটো সেকেন্ড টাইপ অফ এক্সপানশন যাক এৰিয়া এক্সপানশন বুলি কৈছিলো হেতু সাম ন এৰিয়া এক্সপানশন or superficial expansion superficial expansion or area expansion superficial expansion or
এৰিয়া এক্সপেনশ্যন অসমীয়াত ক'লে হ'ব পৃষ্ঠীয় প্ৰসাৰণ পৃষ্ঠীয় প্ৰসাৰণ আগৰ দৰে কনচিডাৰ কৰা পৃষ্ঠীয় প্ৰসাৰণ বুলি কোৱাৰ লগে লগে এখন মেটালিক শ্বীট এখন ল'ম আমি মেটালিক শ্বীট এখন তো ইয়াৰ টেম্পাৰেচাৰ ইনক্ৰিজ কৰিম ইয়াৰ ইনিচিয়েল এৰিয়া এ বুলি ধৰিম ইনিচিয়েল এৰিয়া এ তাৰ টেম্পাৰেচাৰ ইনক্ৰিজ কৰা বাই ডেল টি আৰু ইয়াৰ এক্সপানশ্যন হ'ব এনেকুৱা লেন্থো বাঢ়িব আৰু ব্ৰেডথো বাঢ়িব এইখিনি হ'ব তাৰ এক্সপানশ্যন ন এইখিনিতক আমি কিমান বুলি ক'ম এই গোটেইখিনি মিলি কিমান হ'ব ডেল এ ইনক্ৰিজ ইন এৰিয়া গতিকে আগৰ দৰে আহা ইনক্ৰিজ ইন এৰিয়া কাৰ ওপৰত ডিপেণ্ড কৰিব ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য ইনিচিয়েল এৰিয়া অফ দ্য শ্বীট আগৰ কথাটো একেই মনত কৰা যে ইনিচিয়েল এৰিয়া বেছি মানে এই শ্বীটখনত থকা নাম্বাৰছ অফ মলিকুল বেছি হ'ব গতিকে ফৰ সেম ৰাইজ অফ হিট মানে সেম ৰাইজ অফ টেম্পাৰেচাৰ ইয়াৰ expansion for different area of metal sheets will be different no beleg metal sheet dukhon law ami beleg area tetiale jikhonor area beshi hebo heikhonot molecular সংখ্যা বেছি থাকিব গতিকে আমি যদি দুখন sheetor temperature একে সমানে ইনক্ৰিজ কৰো তেতিয়ালে জিখনৰ এৰিয়া ইনিশিয়ালি বেছি আছিল ন বেছি আছিল ইনিশিয়ালি সেইখনৰ এক্সপানশ্যন বেছি হ'ব আৰু সৰুখনৰ এক্সপানশ্যন কম হ'ব মই কথাটো আকৌ কৈছো যে সৰু শ্বীট এখন লবা আৰু ডাঙৰ শ্বীট এখন লবা টেম্পাৰেচাৰ সমানে বাঢ়া তে ইয়াত থকা মলিকুলাৰ সংখ্যা যিমান হ'ব ইয়াত থকা মলিকুলাৰ সংখ্যা কম হ'ব গতিকে ইয়াত স্পেচিংটো কম পাবা ইনক্ৰিজ অফ এক্সপানশ্যন কম হ'ব এটোৰ আৰু এটোৰ এক্সপানশ্যন বেছি পাবা আগৰটোৰ দৰে একে গতিকে ডেল এ প্ৰপৰ্চনেল টু এ হ'ব আৰু একে ধৰণৰ যদি মই দুখন মেটেল শ্বীট ব্যৱহাৰ কৰোঁ সেম মেটেৰিয়েলৰ যাৰ টেম্পাৰেচাৰ বেছি বাঢ়াবা আছে ইয়াৰ 100 বাঢ়ালা আৰু ইয়াৰ 200 বাঢ়ালা ডেফিনেটলি ইয়াৰ এক্সপানশ্যন বেছি হ'ব ইয়াৰ এক্সপানশ্যন কম হ'ব তেনেকুৱা ক্ষেত্ৰত ডেল এ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ডেল টি তে ইয়াতো আনিব পাৰিম আমি ন ডেল এ ডাইৰেক্টলি প্ৰপৰ্চনেল টু এ ইনটু ডেল টি আৰু ইয়াৰ পৰা তুমি ক'ব পাৰিবা ডেল এ ইকুৱেল টু ইয়াত এটা বেলেগ কনষ্টেণ্ট ইউজ কৰিম মানে বিটা বুলি ক'ম বিটা ইনটু এ ইনটু ডেল টি বিটা ইনটু এ ইনটু ডেল টি গতিকে ইয়াত এই বিটাটো হ'ল এটা কনষ্টেণ্ট অফ প্ৰপৰ্চনেলিটি সমানুপাতিক ধ্ৰুৱক বুলি ক'ম আৰু এইটোৱে হ'ব কোএফিচিয়েণ্ট অফ সুপাৰফিচিয়েল এক্সপানশ্যন আৰু এৰিয়া এক্সপানশ্যন বিটাটোকে কোৱা হ'ব কোএফিচিয়েণ্ট অফ superficial expansion or area expansion of the material of the sheet তো ইয়াক আমি কেনেকৈ ক'ম বিটা ইকুৱেল টু লিখিব পাৰিবা বিটা ইকুৱেল টু ডেল এ ডিভাইডেড বাই এ ইনটু ডেল টি ন তো তোমালোকৰ কিতাপত আচলতে এই চিম্বলটোক এটো বিটাটো উল্লেখ কৰা নাই কিন্তু এটোক আমি আলফা দি বুজালেও আলফা এ বুলি ক'ব পাৰিম আলফা এ আগতো আছিল আলফা এল গতিকে সেপাৰেট সিম্বল ইউজ কৰোঁ আমি লিনিয়াৰ এক্সপানশ্যনৰ কাৰণে আলফা ইউজ কৰিছোঁ আৰু সুপাৰফিচিয়েল এক্সপানশ্যনৰ কাৰণে আমি কি কৰিম বিটা সিম্বলটো ইউজ কৰিছোঁ না তো ইয়াৰ ডেফিনেশ্যন বুলি ক'লে কেনেকুৱা হ'ব চোৱা যে যদি মই ইনিচিয়েলি এ মানে 1 লওঁ del t মানে 1 লোৱা দেন বিটা ইকুৱেল টু ডেল পাবা অৰ্থাৎ যেটো এৰিয়া এক্সপানশ্যন হ'ব হিটুৱে হ'ব মেটেৰিয়েলটোৰ কোএফিচিয়েন্ট অফ এৰিয়া এক্সপানশ্যন the coefficient of area expansion of a material may be defined as the increase in area per unit area of a sheet per degree rise of temperature of the sheet কোনো এটা মেটেৰিয়েলৰ
পৃষ্ঠীয় প্ৰসাৰণ গুণাংক যাক আমি বিটাৰে বুজাম পৃষ্ঠীয় প্ৰসাৰণ গুণাংক হ'ল সেই মেটেৰিয়েলটোৰ একক ক্ষেত্ৰফলৰ একক উষ্ণতা বৃদ্ধিৰ বাবে যিমানখিনি পৃষ্ঠকালি বৃদ্ধি হয় সেইটোৱে হ'ব মেটেৰিয়েলটোৰ পৃষ্ঠীয় প্ৰসাৰণ গুণাংক তে ইয়াৰ পিছত আমি তাৰ ফাইনেল এৰিয়া কিমান হ'ব ন আমি দুটা ৰিলেশ্যন মনত ৰাখিব লাগিব ইয়াত দা এটা হ'ল এইটো এটা ৰিলেশ্যন আৰু এইটো হ'ল বিটাৰ কাৰণে এটা ৰিলেশ্যন এই দুটা ৰিলেশ্যন তাৰ পৰা ডেফিনেশ্যন ইয়াৰ ইউনিট কি পাবা ইয়াৰ ইউনিট আমি কেলভিন ইনভাৰ্স পাম কাৰণ ইটোৰ আৰু ইটোৰ ইউনিট কেনসেল 1 টেম্পাৰেচাৰ ইউনিট কেলভিন ইনভাৰ্স অৰ ডিগ্ৰী সেলসিয়াছ ইনভাৰ্স গতিকে এইটো থাকিল এক্সএম ইউনিট এতিয়া আমি ফাইনেল এৰিয়া সে a dash ফাইনেল এৰিয়া অফ দা শীট a dash equal to ইনিশিয়াল এৰিয়া প্লাস increase in area initial area কিমান আছে a to a ৰাখা আৰু del s জাগাত তো বহিলা প্লাস beta into a into del t তে ইয়াৰ পৰা তুমি a to কমন লবা 1 plus beta into del t ইটো হ'ব ফাইনেল এৰিয়া অফ দা শীট ন তাক হিট দিখিনে যেতিয়া আমি টেম্পাৰেচাৰ ইনক্ৰিজ কৰিম তেতিয়াহ'লে তাৰ এৰিয়া ইনক্ৰিজ হৈ ফাইনেল এৰিয়া মানে অন্তিম পৃষ্ঠকালি কিমান হ'ব a dash equal to a ইনিশিয়াল এৰিয়া হোল ইনটু 1 প্লাস বিটা ইনটু ডেল টি গতিকে এই ৰিলেশ্যনটো আমি মনত ৰাখিম তো ইয়াৰ পিছত তোমালোকে জানিব লাগিব ভলিউম এক্সপানশ্যন না ভলিউম এক্সপানশ্যন আমি কাক কম থাৰ্ডটো হ'ব ভলিউম এক্সপানশ্যন অসমীয়াত ক'লে কোৱা হ'ব তাক আয়তন প্ৰসাৰণ তো আমি এতিয়া ঠিক তেনেকৈ এটা বডি কনচিডাৰ কৰিব পাৰিম কিউবিকেল বডি ল'লে হ'ব এইটোক আমি কিউবিকেল এক্সপানশ্যন বুলিও ক'ম 3 ডাইমেনশ্যনেল এক্সপানশ্যন কিউবিকেল এক্সপানশ্যন তেনেকুৱা ধৰণৰ এটা কিউব লোৱা যাৰ ইনিশিয়াল ভলিউম কিমান ভি যাৰ টেম্পাৰেচাৰ বাঢ়াবা বাই ডেল টি আৰু এক্সপানশ্যন হ'ব কিমান ডেল ভি ভলিউম কিমান বাঢ়িব বাই ডেল ভি ফৰ ইনক্ৰিজ ইন টেম্পাৰেচাৰ ডেল টি গতিকে এই ডেল ভিটো আগতে কনচিডাৰ কৰা ডেল ভিটো ডাইৰেক্টলি প্ৰপৰ্চনেল টু ইনিশিয়াল ভলিউম হ'ব কাৰণ ইনিশিয়ালি ভলিউমটো লাৰ্জ মানে নাম্বাৰছ অফ মলিকুল লাৰ্জ হ'ব বেছি মলিকুল থাকিব বেছি মলিকুল থাকিলে গ্যাপিংটো বেছি ইনক্ৰিজ হ'ব ন এক্সপানশ্যনটো বেছি পাবা তাৰপিছত তাৰ টেম্পাৰেচাৰ কিমান বাঢ়িম এইটোৰ ওপৰত ডিপেণ্ড কৰিব ডেল টি টেম্পাৰেচাৰ যিমানেই বাঢ়াম সিমানেই তাৰ এক্সপানশ্যন হ'ব সলিড ষ্টেটত থকালৈকে টেম্পাৰেচাৰ বাঢ়াৰ লগে লগে এক্সপানশ্যনটো তেনেকৈ বেছি পাম নেক্সট আহিল তোমাৰ তাৰ মেটেৰিয়েলটোৰ প্ৰপাৰ্টি আগৰ দৰেকৈ যে মেটেৰিয়েলটোৰ প্ৰপাৰ্টিৰ ওপৰতো এক্সপানশ্যনটো ডিপেণ্ড কৰে সেই কথাটো মই আগৰ দুটাত কৈ দিলোঁ তোমালোকক গতিকে ইয়াৰ কাৰণে যদি আমি ডেল ভিটো চাব যাওঁ তো ডেল ভি প্ৰপৰ্চনেল টু ভি ইনটু ডেল টি পাবা আৰু ইয়াত এটা বেলেগ কনষ্টেণ্ট অফ প্ৰপৰ্চনেলিটি ইউজ কৰিম আমি ইকুৱেশ্যন দিয়া কিমান হ'ব কনষ্টেণ্ট অফ প্ৰপৰ্চনেলটো গামা বুলি বুজাম ন গামা ভি ইনটু ডেল টি এই গামাটোক কিতাপত তোমালোকক আলফা ভিৰে বুজাইছে আলফা ভিৰে ডেল ভি ইকুৱেল টু গামা ইনটু ভি ইনটু ডেল টি এইটো ৰিলেশ্যন মনত ৰাখিব লাগিব ইনক্ৰিজ ইন ভলিউম অফ দ্য কিউব ডেল ভি ইকুৱেল টু গামা ইনটু ভি ইনটু ডেল টি তো ইয়াত গামাটো আহিল নতুন চিম্বল এটা পালা যাক কোৱা হ'ব কোএফিচিয়েণ্ট অফ ভলিউম এক্সপানশ্যন কোএফিচিয়েণ্ট অফ ভলিউম এক্সপানশ্যন কোএফিচিয়েণ্ট অফ ভলিউম এক্সপানশ্যন আয়তন প্ৰসাৰণ গুণাংক বুলি ক'ম আয়তন প্ৰসাৰণ গুণাংক বুলি ক'বা গামাটোক কিতাপত তোমালোকক আলফা ভিৰে বুজাইছে ন গতিকে গামা মানে কিমান হ'ব গামা ইকুৱেল টু
del V divided by V into del T. এইটো তাৰ ৰিলেশ্যন। এই ৰিলেশ্যনটো পিছত তাৰ ডেফিনেশ্যনটো শিকা কেনেকুৱা হ'ব আগৰ দৰেকে যে মই যদি V মানে 1 লওঁ ইনক্ৰিজ ইন টেম্পাৰেচাৰ যদি 1 লওঁ তেতিয়াহ'লে তুমি ক'ব পাৰিবা গামা ইজ নিউমাৰিকেলি ইকুৱেল টু ইনক্ৰিজ ইন ভলিউম। So the coefficient of volume expansion of a material may be defined as the increase in volume per unit volume of the material per degree rise in temperature. একক আয়তনৰ একক উষ্ণতা বৃদ্ধি কৰিলে কোনো এবিধ পদাৰ্থৰ যিমানখিনি আয়তন বৃদ্ধি হ'ব সেইখিনি হ'ব তাৰ আয়তন প্ৰসাৰণ গুণাংক। তাৰ ইউনিট কিমান পাবা আগৰ দৰেকে যদি মই ইয়াৰ ইউনিট চাব যাওঁ ইয়াত হ'ল ওপৰত ভলিউমৰ ইউনিট তলতো ভলিউমৰ ইউনিট গতিকে দুটা কেঞ্চেল 1 বাই টেম্পাৰেচাৰ গতিকে ইয়াৰ ইউনিটটো হ'ব কেলভিন ইনভাৰ্চ বা ডিগ্ৰী চেলচিয়াছ ইনভাৰ্চ। গতিকে এতিয়া সেই কিউবটোৰ ফাইনেল ভলিউম কিমান হ'ব কিউবটোৰ ফাইনেল ভলিউম V ইকুৱেল টু ভি ডেছ লেখা V প্লাছ ইনক্ৰিজ ইন ভলিউম ডেল V V2 V ৰেখা প্লাছ ডেল V জেগাত কিমান লিখিম গামা ইনটু V ইনটু ডেল T। তো ইয়াত V2 কমন লোৱা 1 প্লাছ গামা ইনটু ডেল T এইটো হ'ব ফাইনেল ভলিউম অফ দ্য কিউব V ইকুৱেল টু V ইনটু 1 প্লাছ গামা ইনটু ডেল T। গতিকে আমি এনেকুৱা ধৰণৰ তিনিটা ৰিলেশ্যন ফাইনেল ভলিউমৰ কাৰণে ফাইনেল এৰিয়া অফ দ্য ছিটৰ কাৰণে আৰু ৰডডালৰ ক্ষেত্ৰত ফাইনেল লেন্থ অফ দ্য ৰড এই তিনিটা ৰিলেশ্যন আমি পাব পাৰিম। তাৰপিছত আলফা বিটা গামা সেইকেইটাৰ কাৰণে তিনিটা ৰিলেশ্যন পালা। তাৰপিছত ইনক্ৰিজ ইন লেন্থ ডেল এলৰ কাৰণে পাইছিলা ইনক্ৰিজ ইন এৰিয়া ডেল এৰ কাৰণে পালা ইনক্ৰিজ ইন ভলিউম ডেল ভিৰ কাৰণে পালা। এইকেইটা ৰিলেশ্যন মনত ৰাখিলে তোমালোকে বিভিন্ন নিউমাৰিকেল প্ৰব্লেমবিলাক আমাক দিয়া আছে এক্সাৰচাইজতো দিয়া আছে আৰু বেলেগ বেলেগ বুকৰ পৰাও সেই কালেক্ট কৰিম আৰু সেই প্ৰব্লেমবিলাক কৰিবলৈ চেষ্টা কৰিম। গতিকে এইটো ৰিলেশ্যনটো ইম্পৰ্টেণ্ট গোটেইকেইটা। তাৰপিছত আমি একেবিধ মেটেৰিয়েলৰ কাৰণে তেনেকুৱা কনষ্টেণ্ট কোৱান্টিটি আলফা বিটা গামা তিনিটা পালা। গতিকে এটা মেটেৰিয়েলৰ কাৰণে সেই তিনিটাৰ ৰিলেশ্যন এটা আছে। ইয়াৰ পিছৰ ক্লাছত মই তোমালোকক সেই ৰিলেশ্যনটো এষ্টাব্লিছ কৰি দিম অৰ্থাৎ আলফা বিটা গামা এই তিনিটাৰ মাজত এটা ৰিলেশ্যন পাম ৰিলেশ্যনটো আমি এষ্টাব্লিছ কৰিম। তো আজিৰ ক্লাছটোত মই তোমালোকক ইয়াতে ৰাখিলোঁ এইখিনি চাবা আৰু ইয়াৰ পিছত নেক্সট ক্লাছটোত মই সেই ৰিলেশ্যনটো এষ্টাব্লিছ কৰি দিম। ধন্যবাদ। তোমালোকে পঢ়ি থাকা কেৱল ঘৰত ৰাখি ভালদৰে পঢ়ি থাকা। কিবা থাকিলে কুৱেশ্যনবিলাক যদি কিবা নুবুজা থাকে ফোন কৰি সুধি ল'ব পাৰিবা।